কাম হ'ব লাগে সেইখিনি হ'ব। আলফা স্বাধীনৰ ভিডিঅ' প্ৰেৰণৰ পিছতে সঞ্জীৱ শৰ্মাৰ পৰিয়ালত এটা হাহাকাৰ লাগিছে। যিগৰাকী অপূৰ্ব শৰ্মা উগ্ৰপন্থীৰ আক্ৰমণত নিহত হৈছিল বুলি বুবা ওলাইছিল সেইজনক চিনিয়ে নাপায় সঞ্জীৱৰ পৰিয়ালে। লগতে অপূৰ্ব শৰ্মা কোনো সম্পৰ্কীয় নহয় বুলিও স্পষ্ট কৰি দিছে সঞ্জীৱৰ পিতৃ মাতৃয়ে। আনহাতে সঞ্জীৱক সুস্থ শৰীৰে ঘৰলৈ উভতাই পঠাবলৈ কাটৰ আহ্বান জনাইছে দুৰ্ভগীয়া পিতৃ মাতৃয়ে। ইতিমধ্যে আমি সঞ্জীৱ শৰ্মাৰ যি ভাইৰেল ভিডিঅ' ইতিমধ্যে কোৱা হৈছে সেই ভিডিঅ' ইতিমধ্যে দেখুওৱা হৈছে। সেই ভিডিঅ'ত উল্লেখ কৰিছে যিখিনি কথা পিতৃ মাতৃয়ে ইতিমধ্যে সেই কথাখিনিৰ সন্দৰ্ভত জনাইছে যে তেওঁলোকে অপূৰ্ব শৰ্মা যিগৰাকী ব্যক্তিৰ নাম কোৱা হৈছে সেই ব্যক্তিগৰাকীক তেওঁলোকে চিনিয়ে নাপায়। সঞ্জীৱৰ বাসগৃহত নিউজ এইটিনৰ সাংবাদিক উপস্থিত হৈছে। সঞ্জীৱ কোন সেই সন্দৰ্ভত জানিবলৈ আমি আপোনালোকক জনাম। আৰু কামৰূপ মুক্তাপুৰৰ সঞ্জীৱ শৰ্মাৰ ঘৰত এটা উদ্বেগজনক পৰিৱেশে বৰ্তমান বিৰাজ কৰিছে। তেওঁলোকে সঞ্জীৱে কি কৈছে সেয়া তেওঁলোকে সঠিকভাৱে তেওঁলোকে জানিব পৰা নাই। ঘৰৰ ভিতৰ ভাগৰ দৃশ্য দেখুৱাইছোঁ। এয়া সঞ্জীৱৰ পৰিয়াল, এয়া সঞ্জীৱৰ ঘৰ, এয়া বাসগৃহ। ইতিমধ্যে আমি সঞ্জীৱে কি কি কৈছিল সেই ভিডিঅ'টো ইতিমধ্যে আমি উল্লেখ কৰিছোঁ। কিন্তু ভিডিঅ'ৰ পিছতে প্ৰতিক্ৰিয়া আহিছে, পৰিয়ালটোৱে হাহাকাৰ লাগিছে। পৰিয়ালটোৰ মাজত পৰিয়ালটোৱে অপূৰ্ব শৰ্মাক চিনি নাপাওঁ বুলি কৈছে। আমাৰ সাংবাদিক শ্ৰীমন্তৰ এক প্ৰতিবেদন আগবঢ়াম। তেওঁৰ পিতৃ মাতৃৰ, যিহেতুকে তেওঁৰ ঘৰত উপস্থিত আছোঁ, তেওঁৰ পিতৃ মাতৃৰ পৰা জানিব বিচাৰিম সঞ্জীৱ শৰ্মাৰ বয়স বৰ্তমান কিমান? তেওঁৰ বয়স বৰ্তমান 19 বছৰ সোমাইছে। পঢ়া শুনা ক্লাছ 9লৈকে পঢ়িছিল আৰু পঢ়া নাই। তাৰপিছত কি কৰিলে? তাৰপিছত হায়দৰাবাদলৈ গ'ল, তাৰ পৰা আহি পেলাই গুৱাহাটীলৈ গুচি গ'ল কামাখ্যাত। এবাৰ মৰা ঢৌ উঠিছিলে, তাৰপিছত আহিল শ্ৰদ্ধাঞ্জলি দিলে, দিয়াৰ পিছত আহিছিলে, আহি পেলাই ঘৰত থাকি আকৌ যোৱা জুলাইত গৈছে কামাখ্যাত। কামাখ্যাৰ পৰা আৰু ঘৰত অহা নাই আৰু। আজি 1 বছৰে হ'ল তেওঁ বৰ্তমান। এতিয়া তেওঁক আলফাই বন্দী কৰি ৰখা বুলি খবৰ এটা ওলাইছে। আমি তেওঁক শুনবাহে পাইছোঁ, আমি বিশেষ নাজানো এতিয়া তেওঁ ক'ত কেনেকৈ পাৰে ওলাই দিয়ক, ভালে ভালে ৰাখে, মুক্তি দিয়াটোৱে কামনা কৰোঁ। হয়, মোৰ ওচৰতে সঞ্জীৱ শৰ্মাৰ পিতৃ আছে, তেখেতৰ পৰা মই জানিব বিচাৰিম। সঞ্জীৱ শৰ্মা যিহেতুকে যোৱা বুলি এটা আলফালৈ যোৱা বুলি এটা বুবা ওলাইছে, আপুনি কি ক'ব? কিন্তু মই মোৰ ফালৰ পৰা কৈছোঁ, মই আলফাত কোনো ধৰণৰ মই পঠাব নিবিচাৰোঁ আৰু নপঠাওঁ, যদিও তাক পঢ়াব নল্লোঁ অভাৱৰ কাৰণে। আৰু যদিও গেছি তেওঁলোকৰ তাত, তেওঁলোকক মই অনুৰোধ কৰিছোঁ, তেওঁলোকে যেন তেওঁক খালাচ দিয়ে বা বিদায় দিয়ে। ইয়াৰ মাজতে এটা কথা ওলাইছিলে যে অপূৰ্ব শৰ্মা নামৰ আপোনালোকৰ কোনোবা সম্পৰ্কীয় এজন পেৰা কামাণ্ডত চাকৰি কৰিছিলে আৰু তেওঁক উগ্ৰপন্থীয়ে গুলিয়াই হত্যা কৰিছে, তাৰ পিছত তেওঁৰ পৰা কিছু প্ৰশিক্ষণ লোৱা বুলি ভূবা ওলাইছিলে, এই কথা আপুনি আপোনালোকে কিবা জানে নেকি? অপূৰ্ব ছাৰ, অপূৰ্ব বুলি কোনো সেনেকুৱা আৰ্মিত কাম কৰা নাই, কিন্তু আছে, মোমীয়াক আছে, মোমীয়াকৰ নামটো একদম সৰু, মোমীয়াকৰ নামটো অপূৰ্ব। কি কৰে তেওঁ? তা কাম নকৰে, ঘৰতে থাকে। সঞ্জীৱক যে আলফা এনেকে ৰাখি থৈ দিছে, তেওঁক মুকলি দিলে মই ভাল পাওঁ আৰু। কিহৰ কাৰণে এনেকুৱা প্ৰব্লেম হৈছে? ব্ৰেইনত দুখ হৈওতো মিছা কথা কৈ দিব পাৰে বা কিবা বস্তু দিয়া ভোট লম্বেওতো এনেকুৱা কথা কৈ দিব পাৰে, কিন্তু কোনোতো বিশ্বাস নকৰিব। এইটো আমি চিকিৎসা কৰি চাম তেওঁক যদি লগ পাওঁ। হয়, এতিয়া মাতৃ পিতৃৰ আহ্বান যি অপূৰ্ব কি সঞ্জীৱ শৰ্মা, সঞ্জীৱ শৰ্মাক যাতে আলফাই মুকলি কৰি দিয়ে আৰু সু শৰীৰে তেওঁ যাতে ঘৰলৈ আহিব পাৰে, এই হ'ল সঞ্জীৱ শৰ্মাৰ পিতৃ আৰু মাতৃৰ আলফালৈ আহ্বান। খবৰ অব্যাহত ৰাখিম, সময়টি বিৰতি।